আন ক্ষেত্রত লাগিলে তলৰ ফাৰৰ পৰা এক নম্বৰত থাকক, কিন্তু বনধংসৰ ক্ষেত্রত দেশৰ ভিতৰত এক নম্বৰ আছে অসম। 22 বছৰ 23 লাখ হেক্টৰ সেউজভূমি নোহোৱা হৈছে ভাৰতৰ পৰা। দেশৰ ভিতৰতে সৰ্বাধিক বনধংস হৈছে অসমত। ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণ চমুকৈ এনজিটিয়ে ভাৰতত হোৱা বনধংস সম্পৰ্কে প্ৰশ্ন কৰি কেন্দ্ৰীয় পৰিৱেশ বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰণালয়, ভাৰতৰ জৰীপ আৰু কেন্দ্ৰীয় প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডক শেহতীয়াকৈ ইণ্ডিয়ান এক্সপ্ৰেছ কাকতত গ্ল'বেল ফৰেষ্ট ৱাচৰ তথ্যৰ আধাৰত এটা বাতৰি প্ৰকাশ পাইছিল। এই খবৰৰ ভিত্তিত স্বতঃস্ফূৰ্তভাৱে এই বিষয়ত সেউজ ন্যায়াধীকৰণে ব্যৱস্থা গ্ৰহণ কৰি বিভাগসমূহলৈ জাননী প্ৰেৰণ কৰিছে। গ্ল'বেল ফৰেষ্ট ৱাচে কৃত্ৰিম উপগ্ৰহৰ তথ্য আৰু অন্যান্য উৎস ব্যৱহাৰ কৰি বনাঞ্চল আৱৰণৰ পৰিৱৰ্তন নিৰীক্ষণ কৰি শেহতীয়া 22 বছৰত ভাৰতত ধ্বংস হোৱা বনৰ পৰিমাণৰ তথ্য পোহৰলৈ আনিছে। গ্ল'বেল ফৰেষ্ট ৱাচে দিয়া তথ্য অনুসৰি 2000 চনৰ পৰা 2023 চনৰ ভিতৰত ভাৰতত ধ্বংস হৈছে 23.3 লাখ হেক্টৰ সেউজভূমি, যাৰ পৰিমাণ হৈছে ভাৰতৰ মুঠ সেউজভূমিৰ 6%। একে সময়তে দেশে হেৰুৱাইছে 4.14 লাখ হেক্টৰ আৰ্দ্ৰ প্ৰাথমিক বনাঞ্চল। ইণ্ডিয়ান এক্সপ্ৰেছৰ প্ৰতিবেদন অনুসৰি দুটা কাৰণত হ্ৰাস পাইছে সেউজভূমিৰ পৰিমাণ, মানৱ সৃষ্ট আৰু প্ৰাকৃতিক। এই বনধ্বংসৰ বাবে দায়ী মূলতঃ 5খন ৰাজ্য। এই 5খন ৰাজ্যই হৈছে উত্তৰ পূৰ্বাঞ্চলৰ। বনধ্বংসৰ শীৰ্ষস্থানত আছে অসম। উল্লেখ্য যে 2001 চনৰ পৰা 2023 চনৰ ভিতৰত ধ্বংস হোৱা বনাঞ্চলৰ 60% বনাঞ্চল ধ্বংস হৈছে উত্তৰ পূৰ্বাঞ্চলৰ 5খন ৰাজ্যত। যিখন উত্তৰ পূৰ্বক সেউজীয়াৰ বাবে বিশ্বই জানে, যিখন অসমক সেউজ অসম বুলি অভিহিত কৰা হয়, তাতেই ধ্বংস হৈছে সৰ্বাধিক বনভূমি। অসমত যোৱা 22 বছৰ ধ্বংস হৈছে 3,24,000 হেক্টৰ বনাঞ্চল। ইয়াৰ পিছতে মিজোৰামত ধ্বংস হৈছে 3,12,000 হেক্টৰ বনাঞ্চল। অৰুণাচল প্ৰদেশত ধ্বংস হৈছে 2,62,000 হেক্টৰ বনাঞ্চল। নাগালেণ্ডত ধ্বংস হৈছে 2,59,000 হেক্টৰ বনাঞ্চল আৰু মণিপুৰত ধ্বংস হৈছে 2,40,000 হেক্টৰ বনাঞ্চল। ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণে কয় যে এই বৃহৎ সেউজীয়া ক্ষতিৰ ফলত বন সংৰক্ষণ আইন 1980, বায়ু আইন আৰু পৰিৱেশ সুৰক্ষা আইনৰ স্পষ্ট উলংঘাৰ ইংগিত পোৱা গৈছে। সেয়েহে কেন্দ্ৰীয় পৰিৱেশ বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰণালয়, ভাৰতৰ জৰীপ আৰু কেন্দ্ৰীয় প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডলৈ জাননী প্ৰেৰণ কৰিছে। এতিয়া প্ৰশ্ন হয়, কিয় অসমত ইমান বেছিকৈ হৈছে বন ধ্বংস? চৰকাৰে তথাকথিত উন্নয়নৰ বাবে কাটি পেলাইছে নেকি লাখ লাখ গছ? হয়, নকলেও সকলোৱে জানে যে শেহতীয়াকৈ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ, ফ্লাইঅভাৰ নিৰ্মাণকে ধৰি বিভিন্ন নিৰ্মাণৰ বাবে লাখ লাখ গছ কাটি পেলাইছে অসম চৰকাৰে। কেৱল সেয়াই নহয়, চৰকাৰী বনমৰীয়াৰ তদাৰকতে চলি থকা অবৈধ কয়লা খননৰ ফলত টকলা হৈ পৰিছে পাটকাই পাহাৰকে ধৰি অসমৰ বিভিন্ন সেউজ অঞ্চল। তাৰ বিপৰীতে অভুৱা ভাৰিবলৈ যেন পালন কৰিছে অমৃত বৃক্ষ আন্দোলনৰ কাৰ্যসূচী। মুঠৰ ওপৰত বন বিভাগ তথা চৰকাৰৰ অকৰ্মণ্যতাৰ বাবে যে অসমে বন ধ্বংসৰ ক্ষেত্ৰত শীৰ্ষস্থান লাভ কৰিছে, সেই কথা এতিয়া পৰিষ্কাৰ হৈ পৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।